আজিকালি খুব কম বয়সীয়া ল'ৰা ছোৱালীৰ ক্ষেত্ৰত চুলি পকা সমস্যাই দেখা দিয়ে আপোনালোকৰো বাৰু অকালতে চুলি পকা সমস্যা হৈছে নেকি আমাৰ ডেইলি পঞ্চাছ নাইবা এশডাল চুলি সৰাটো চুলি সৰা সমস্যাৰ ভিতৰত ধৰা নাযায় কিন্তু তাতোতকৈও বেছি যদি আপোনালোকৰ চুলি সৰা সমস্যা হৈ আছে তেতিয়াহ'লে এইটো এটা চিন্তা কৰিবলগীয়া বিষয় হয় আপোনালোকৰ চুলি সৰি থকাৰ কাৰণে যদি চুলি পাতল হৈ গৈছে চুলি নতুনকৈ গজা নাই দীঘল হোৱা নাই তেনেহ'লে আপোনালোকে এটা ৰেমেডি ব্যৱহাৰ কৰিব পাৰে যিটো ৰেমেডি আজি মই ভিতৰত মাজত দেখাই থাকিম সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আজি মই যিটো ঘৰুৱা উপায় আপোনালোকৰ আগত দেখাইছোঁ তাৰ কাৰণে আমাক এটা পাউদাৰ লাগিব এই পাউদাৰটো আপোনালোকে হয়তো বজাৰৰ পৰা কিনি আনিব পাৰে নাইবা আপোনালোকে ঘৰতেও নিজেই প্ৰস্তুত কৰি ল'ব পাৰে চাওক এতিয়া মই যিহেতুকে বজাৰৰ পৰা কিনি অনা কথা ক'লোঁ পইচা খৰচৰ কথা ক'লোঁ এতিয়া বহুতে ভাবিব মই পইচা খৰচ কৰি কিয় ৰেমেডিটো ব্যৱহাৰ কৰোঁ ভিডিঅ'টো এইখিনিতে স্কিপ কৰি দিওঁ বা ভিডিঅ'টো নাচাওঁ কিন্তু বিলিভ মি আপোনালোকে যদি এই ৰেমেডিটো এবাৰ ব্যৱহাৰ কৰি চায় আৰু আপোনালোকৰ যদি অকালতে চুলি পকা সমস্যা হৈ আছে তেতিয়াহ'লে বহুত ভাল ফল পাব পাৰিব সেয়েহে আপোনালোকে এবাৰ এই ৰেমেডিটো নিশ্চয়কৈ ঘৰত ব্যৱহাৰ কৰি চাব উপকৰণটো বনাবলৈ আমাক লাগিব আমলা ৰিঠা আৰু চিকাকাই আমলা মিন্চ আমলখি ৰিঠা মিন্চ মণিচালৰ গুটি আৰু চিকাকাৰী অসমীয়া ৱৰ্ডটো হৈছে আম শিকিৰা ইয়াৰ মই যিটো পিয়'ৰ আছামিজ নাম সেইটো নাজানো মই ৰিচাৰ্ছ কৰি চাম যদিহে পাওঁ তেতিয়াহ'লে মই স্ক্ৰীণত লগাই দিম এতিয়া মই এটা পাৰ্টত ডেৰ চামুচৰ পৰিমাণে এই গুড়িখিনি লৈ লৈছোঁ অৰ্থাৎ ইয়াত আমলাৰ ৰিঠা আৰু চিকাকাই গুড়ি মিক্স কৰি থোৱা আছে আপোনালোকে যদি ঘৰতে এই পাউদাৰখিনি বনাবলৈ বিচাৰে আৰু আপোনালোকে যদি চিকাকাই কি বস্তু চিনি নাপায় তেতিয়াহ'লে আমলখি আৰু মণিচালৰ গুটি শুকুৱাই লৈ আপোনালোকে মিক্সিত পিচি তাৰ গুড়িখিনিও ব্যৱহাৰ কৰিব পাৰে এই পাউদাৰখিনি পেষ্ট বনাবৰ কাৰণে মই ডেৰ বা দুই চামুচৰ পৰিমাণে কুহুমীয়া পানী মিহলি কৰিছোঁ আৰু গোটেইখিনি মিক্স কৰি লোৱাৰ পিছত এয়া আমাৰ পেষ্টটো বনি গ'ল এতিয়া মই পেষ্টটো দহ মিনিটৰ কাৰণে এনেদৰে ৰাখিম মানে ভালদৰে পাউদাৰখিনি যাতে পানীৰ লগত মিহলি হৈ যায় তাৰ কাৰণে ৰাখিম তাৰপিছত চুটিত মই ব্যৱহাৰ কৰিম এইখিনিতে মই আপোনালোকক এটা কথা ক'বলৈ বিচাৰিছোঁ আপোনালোকৰ ডেইলি বিছডাল নাইবা ত্ৰিছডাল চুলি সৰিছে সেইটো আপোনালোকে চুলি সৰা সমস্যা বুলি ক'ব নোৱাৰে কাৰণ ৰিচাৰ্ছ কৰি পোৱা গৈছে ডেইলি যদি আমাৰ পঞ্চাছডাল নাইবা এশডাল চুলি সৰে সেইটো চুলি সৰা সমস্যাত ধৰা নাযায় কিন্তু তাতোতকৈ যদি বেছি চুলি সৰে তেতিয়াহে আপোনালোকে চিন্তা কৰিবলগীয়া সেইটো বিষয় হৈ পৰে কিন্তু এইখিনিতে দুটামান কথা আহি পৰে যিসকলৰ আগৰ পৰাই চুলিবিলাক পাতল মানে বহুত বেছি চুলি নাই তেওঁলোকৰ যদি ডেইলি পঞ্চাছডাল চুলি সৰে তেওঁলোকে চুলি সৰা সমস্যা বুলি তাক ধৰিব পাৰে আৰু এটা কথা চাবচোন বহাগ অহাৰ আগে আগে গছৰ পাতবিলাক মানে গছৰ যিবিলাক পুৰণা পাত সেইখিনি সৰি নতুনকৈ পাত ওলায় নহয়নে ঠিক তেনেদৰে আমাৰ চুলিবোৰ যেতিয়া পুৰণি হৈ যায় বা বুঢ়া হৈ যায় চুলিবিলাক তেতিয়াও চুলিবিলাক সৰি যায় আৰু তাৰপিছত নতুনকৈ চুলি গজায় চ' এইকেইটা কথা আপোনালোকে মন কৰিব আজি মই এই ঘৰুৱা উপায়টো মোৰ চুলিত ব্যৱহাৰ কৰাৰ উপৰিও দাদাৰ চুলিটো ব্যৱহাৰ কৰিছোঁ এই ঘৰুৱা উপায়টোত প্ৰথমে আছে আমলখিৰ গুড়ি আমলখিত প্ৰচুৰ পৰিমাণে পোৱা যায় ভিটামিন চি এণ্টি অক্সিডেণ্ট লগতে পোৱা যায় এণ্টিফাংগল তত্ব আৰু বহুতো তত্ত্ব পোৱা যায় যিয়ে আমাৰ চুলি সৰা সমস্যাটো দূৰ কৰে আৰু মষ্ট ইম্পৰ্টেণ্ট আমাৰ যে অঁকালতে চুলি পকে সেই চুলি পকা সমস্যা দূৰ কৰি আমাৰ চুলিখিনি বহুদিনলৈকে ক'লা কৰি ৰখাত সহায় কৰে ইয়াৰ উপৰিও আমাৰ চুলিখিনি ষ্ট্ৰং কৰি ৰখাত আমাৰ চুলিখিনি উজ্জ্বল কৰি ৰখাত সহায় কৰে লগতে আমাৰ চুলিত যে উফি সমস্যা হয় সেই উফি সমস্যাও দূৰ কৰাত সহায় কৰে তাৰপাছতে ইয়াত দিয়া আছে ৰিঠা পাউডাৰ অৰ্থাৎ মণিচালৰ গুটিৰ গুড়ি মণিচালক এজ এ চেম্পু হিচাপে বহু আগৰ দিনৰ পৰাই ব্যৱহাৰ কৰি আহিছে মণিচালৰ গুটিয়ে যদি আপোনালোকে চুলি ধুৱে তেতিয়াহ'লে আপোনালোকৰ চুলিখিনি খুব ধুনীয়াকৈ চাফা হ'ব ই আমাৰ চুলিখিনি উজ্জ্বল কৰি ৰখাতো সহায় কৰে মণিচালৰ গুটিটো তিতা হয় যাৰ ফলত আমাৰ চুলি ধোৱা উভি সমস্যাও দূৰ কৰাত সহায় কৰে লগতে ই আমাৰ চুলিখিনি ষ্ট্ৰং কৰি ৰখাত অৰ্থাৎ মজবুত কৰি ৰখাত সহায় কৰে যদি আপোনালোকৰ ওচৰত আইতা ককা আছে তেতিয়াহ'লে আপোনালোকে সুধিবচোন তেওঁলোকৰ চুলিখিনি বাৰু খুব কম বয়সতে পকিছিল নে আৰু খুব কম মানুহৰহে চুলি পকা আগতে দেখা যায় নাইবা চুলি সৰা সমস্যা দেখা যায় কিয়নো তেওঁলোকে এনেধৰণৰ নেচাৰেল বস্তুবিলাক অৰ্থাৎ যিবিলাক প্ৰাকৃতিক বস্তু সেইবিলাক ব্যৱহাৰ কৰিছিল যাৰ ফলত তেওঁলোকৰ এনেধৰণৰ সমস্যাবিলাক নহৈছিল যদিহে আমিও নেচাৰেল বস্তুখিনি ব্যৱহাৰ কৰি থাকিব পাৰোঁ তেতিয়াহ'লে আমাৰো এনেধৰণৰ সমস্যাবিলাক নহয় হয় নে নহয় বাৰু কথাটো কমেণ্ট কৰিবচোন টিমূৰ্তি অৰ্থাৎ এই তিনিটা পাউদাৰৰ ভিতৰত শেষৰ পাউদাৰটো হৈছে চিকাকাই পাউদাৰ চিকাকাই পাউদাৰৰ বেনিফিটৰ কথা ক'বলৈ গ'লে আপোনালোক একেবাৰে আচৰিত হৈ যাব কাৰণ ই আমাৰ চুলিখিনি কোমল কৰাত লগতে উজ্জ্বল কৰাত সহায় কৰে মষ্ট ইম্পৰ্টেণ্ট আপোনালোকৰ চুলিখিনি যদি অকালতে পকি গৈছে তেতিয়াহ'লে সেই অকালতে চুলি পকা সমস্যা দূৰ কৰাত সহায় কৰে আমাৰ চুলিখিনি নতুনকৈ গজাই যেতিয়া আমাৰ চুলিখিনি নতুনকৈ গজিব তেতিয়াহ'লে আমাৰ চুলিখিনি ডাঠ হ'ব আমাৰ চুলিখিনি দীঘল হ'ব লগতে ইমান আমাৰ চুলিৰ আগফটা সমস্যা দূৰ কৰাত সহায় কৰে চুলিৰ পৰা উফি সমস্যা দূৰ কৰাত সহায় কৰে লগতে শুকান চুলিখিনি দূৰ কৰাত সহায় কৰে কেতিয়াবা যে আমাৰ ইটচি স্কেলফ হয় অৰ্থাৎ আমাৰ চুলি গুৰিখিনি যে খজুৱাই সেই খজুৱতি হৈ থকা সমস্যাটো দূৰ কৰিব লগতে ই আমাৰ চুলিখিনিত খুব ধুনীয়াকৈ ক্লিনজাৰ হিচাপে কাম কৰে অৰ্থাৎ আমাৰ চুলিখিনি চাফা কৰাত সহায় কৰিব ই আমাৰ চুলিখিনি ডিটেংগল কৰাত সহায় কৰিব চাবচোন কেতিয়াবা চুলি ফণীয়াৰ সময়ত ফণীখন একদম চুলিৰ মাজতে লাগি থাকে একদম চুলিত যত বেছি হৈ যায় কিন্তু তেতিয়া আপোনালোকে চিকাকাই পাউদাৰ ব্যৱহাৰ কৰিবলৈ ল'ব তেতিয়াৰ পৰা চুলিত আঙুলি এনেদৰে ফনিয়ালেই আপোনালোকৰ একদম আঙুলিখিনি পিছলি অহাৰ দৰে হ'ব আপোনালোকে সেয়েহে এবাৰ কিন্তু এই ৰেমেডিটো ব্যৱহাৰ কৰি চাব লাগিব এয়া চুলিৰ গুৰিত পেষ্টটো ব্যৱহাৰ কৰা হৈ গৈছে এতিয়া মই ত্ৰিছ মিনিট সময়ৰ কাৰণে চুলিখিনি এনেদৰে ৰাখিবলৈ কৈছোঁ ত্ৰিছ মিনিট সময়ৰ পিছত যদিহে আপোনালোকৰ চুলিখিনি পাতল চেম্পু নকৰিলেও হৈ যায় তেতিয়াহ'লে আপোনালোকে অকণমান কুহুমীয়া পানী লৈ নাইবা ঠাণ্ডা পানীৰে চুলিখিনি ধুই দিব যদিহে আপোনালোকে অকালতে চুলি পকা সমস্যা দূৰ কৰিবলৈ বিচাৰিছে চুলিখিনি গজাবলৈ দীঘল কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে সপ্তাহত দুদিনকৈ আপোনালোকে এক বা দুই মাহ ব্যৱহাৰ কৰি চাওকচোন দেখিব আপোনালোকে নিশ্চয়কৈ ভাল ৰিজাল্ট পাব যিহেতুকে এইটো এটা প্ৰাকৃতিক উপায় হয় প্ৰাকৃতিক উপায়বিলাকে ৰিজাল্ট দিবলৈ অকণমান সময় লয় সেয়েহে অকণমান ধৈৰ্য ধৰি এই ৰেমেডিটো ব্যৱহাৰ কৰি চাওক বন্ধু বান্ধৱীসকল আপোনালোকে এই ৰেমেডিটো এবাৰ ঘৰত নিশ্চয়কৈ ব্যৱহাৰ কৰি চাব ব্যৱহাৰ কৰি কেনেফল পায় মোক কমেণ্ট কৰি নিশ্চয় জনাব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি থ'ব তেনেহ'লে ইমান তেওঁলোকে ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ